এটা অতিকৈ দুঃখবৰ। বন্ধুসকল, বলিউডৰ জনপ্ৰিয় অভিনেতা অক্ষয় কুমাৰৰ মাতৃ আজি এইখন পৃথিৱীৰ পৰা চিৰদিনৰভাৱে গুচি গ'ল। বলিউডৰ জনপ্ৰিয় অভিনেতাৰ অক্ষয় কুমাৰৰ মাতৃ অৰুণা ভাটিয়া আজি বহুদিনৰ পৰাই কিছু ৰোগত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছিল। অৱশেষত আজিৰ দিনটোতে তেখেতে এইখন সংসাৰৰ পৰা চিৰদিনৰভাৱে বিদায় ল'লে। তেখেতৰ মৃত্যুৱে সমগ্ৰ ভাৰততে শোকৰ ছাই পেলাইছে। অক্ষয় কুমাৰে এইষাৰ কথা ছ'চিয়েল মিডিয়াৰ জৰিয়তে অৱগত কৰিছে। তেখেতে ছ'চিয়েল মিডিয়াত লিখিছে যে আজি মোৰ মৰমৰ হিয়াৰ আমঠু মাতৃ এই পৃথিৱীৰ পৰা গুচি গ'ল। যদিহে মোৰ এই জীৱনকালত কিবা ভুল হ'ল তেন্তে ক্ষমা কৰি দিব বুলি আশা কৰিলোঁ। তেখেতে বহুত দুখ প্ৰকাশ কৰি মাতৃ যোৱা কথাষাৰ ছ'চিয়েল মিডিয়াৰ জৰিয়তে ভাৰতবাসী অৱগত কৰিছে। সঁচাকৈ তেখেতৰ আত্মাই যাতে শান্তি পায় তাকে আমি কামনা কৰিছোঁ। চ' বন্ধুসকল, আপোনালোকেও আশীৰ্বাদ কৰিব যাতে বলিউডৰ অভিনেতাগৰাকী মাতৃয়ে শান্তি লাভ কৰে। ধন্যবাদ। জয় অসম।